Doctor, engineer, and technology. Apnaal ke pohiwa visaya nikhe. Jodi pohiwa visaya, nidi hala amar Bharatiya hana apnaal ko la yata bohot dangar offer lo yese. Baro mohiya yata bina moliya pochi khonar hawa apnaal ko. Ag bahise to apnaal ke jodi khobi khek jadi ba visaya, nidi hala video to agala site kibo. Hi, আপোনালোকে ঠিকে শুনা পাইছে যদি আপোনালোকে ডক্টৰ ইঞ্জিনিয়াৰ আৰু টেকনলজি পঢ়িব বিচাৰে তেতিয়া হলে আমাৰ ভাৰতীয় সেনাৰ লগতে আইওসিএল কন্ঠাৰ উদ্যোগত 12 মহিয়া এটা বিনামূলীয়া প্ৰশিক্ষণৰ সেৱা তেখেত সকলে আগবঢ়াইছিল যোন আপোনালোকে এটা যদি এক বছৰীয়া কোর্স কৰিবলৈ হয় তাত লাখ টকাৰ মানে খৰচ হয় সেই খৰচখিনি তেখেত সকলে সম্পূৰ্ণ মানে বহন কৰাৰ দায়িত্ব লৈছে আৰু ইয়াত জেনেকৈ ঠকা খোৱা বা পাঠদান কৰা যিখিনি খৰচ হয় সেইখিনি মানে সম্পূৰ্ণৰূপে তেখেতসকলে বহন কৰিম বুলি আমাক জানিবলৈ দিছে আৰু মই ভাবিলোঁ এনেকুৱা এটা অফাৰৰ পৰা বা এনেকুৱা এটা সুবিধাৰ পৰা আপোনালোকে কিয়নো বঞ্চিত হৈ ৰয় সেইকাৰণে আজি ভিডিঅটো আপোনালোকলৈ আগবঢ়ালোঁ এই ফ্ৰী কোচিংটোৰ সুবিধাখিনি আপোনালোকে কেনেকৈ পাব সেইখিনি তথ্য মই আপোনালোকক জনাই আছোঁ তাৰ আগতে ক'ব বিচাৰোঁ যদিহে মই জনা তথ্যখিনি আপোনালোকক বুজা কিবা অসুবিধা হৈছে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত আপোনালোকলৈ কেইটামান নাম্বাৰ আগবঢ়াম সেই নাম্বাৰত আপোনালোকে কল কৰি গোটেই তথ্যখিনি জানিব পাৰিব আৰু মই এটা লিংকো আপোনালোকক ডেছক্ৰিপশ্যনত দি ৰাখিম তাতে এখন ফৰ্ম থাকিব সেই ফৰ্মখন ফিল আপ কৰি আপোনালোকে প্ৰথমে নামসমূহ তাতে দিব পাৰিব আজি ভিডিঅটো আৰম্ভণিতে মই আমাৰ ভাৰতীয় সেনা বাহিনীক ধন্যবাদ জনাব বিচাৰোঁ যদিহে আপোনালোকে মোৰ আগৰ ভিডিঅ'সমূহ চাই গৈছে তেতিয়াহ'লে নিশ্চয় জানিব পাৰিছে তেখেতসকলে প্ৰথমে এখন ফুটবল টুৰ্ণামেণ্টৰ আয়োজন কৰিছিল তাৰ পাছতে বেডমিণ্টন টুৰ্ণামেণ্টৰ আয়োজন কৰিলে আৰু এতিয়া ফ্ৰী কোচিঙৰ সুবিধা আপোনালোকৰ কাৰণে আগবঢ়াইছে আমি নাইবা আপোনালোকে যদি এনেকুৱা ফ্ৰী কোচিংসমূহত বা যিখিনি সুবিধা দিছে তেখেতসকলে সেইখিনি যদি আমি ভাগ নলওঁ তেতিয়াহ'লে তেখেতসকলেও আমাক এইখিনি সুবিধা দিবৰ কাৰণে নিশ্চয় ভাল নালাগিব সেইকাৰণে মই আপোনালোকলৈ এটা সৰু অনুৰোধ ৰাখিলোঁ যাতে যেতিয়াই যিয়ে সুবিধা নিদিয়ক তেখেতসকলে যদি আমাৰ প্ৰয়োজন সেইখিনি তেতিয়াহ'লে আপোনালোকে মানে আগুৱাই আহক সেই সুবিধাখিনি ল'বৰ কাৰণে তেখেতসকলে এইকেইটাই যে কৰিছে তেনেকুৱা নহয় ভৱিষ্যতেও মানে এনেকুৱা ধৰণৰ বিভিন্ন সুবিধা আমাক দিম বুলি তেখেতসকলে প্ৰতিশ্ৰুতি দিছে সেইকাৰণে আপোনালোককো কওঁ যে এই সুবিধাসমূহ গ্ৰহণ কৰক আৰু এই সুবিধাখিনি ল'বৰ কাৰণে কিন্তু কিছুমান ক্ৰাইটেৰিয়া আছে সেইখিনি মই আপোনালোকক বিতংভাৱে জনাই আছোঁ বাৰু পুৱাই পুৱাই আমালৈ এটা মেছেজ আহিছিল ইণ্ডিয়ান আৰ্মীসকলৰ ফালৰ পৰা আৰু তাতে লিখা আছিল ভাৰতীয় সেনাৰ উদ্যোগত আৰু আইঅচিএল সন্থাৰ দ্বাৰা 12 মহীয়া এটা বিনামূলীয়া কোৰ্চো তেখেতসকলে সুবিধা কৰি দিছে য'ত নেট IIT JEE দৰে বৃত্তিমূলক মানে এণ্ট্ৰেন্স পৰীক্ষাসমূহত অৱতীৰ্ণ হোৱাকৈ সুবিধা প্ৰদান কৰিছে আৰু য'ত মেধাৱী ছাত্ৰ ছাত্ৰীসকলে মানে বিশেষকৈ উজনি অসমৰ ছাত্ৰ ছাত্ৰীসকলে সুবিধাখিনি যাতে ল'ব পাৰে আৰু ইয়াত কিছুমান চৰ্ত আছিল সেই চৰ্তখিনি মই আপোনালোকক জনাই দিছোঁ বাৰু যেনেকৈ পৰিয়ালৰ বছৰিকা যিটো আয় হয় সেই আয় 3.5 লাখৰ তলত হ'ব লাগিব আৰু যিকোনো অসম বোৰ্ড বা CBC পৰা দ্বাদশ পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব আৰু এটা আছিলে দ্বাদশ পৰীক্ষাত 60% ওপৰত মানে নম্বৰ লৈ তেখেতসকলে উত্তীৰ্ণ হ'ব লাগিব আৰু লগতে আছিল নেট IIT আৰু JEE আদি পৰীক্ষাৰ বাবে যোগ্যতা থাকিব লাগিব তেনেকুৱা দুখীয়া মেধাৱী ছাত্ৰ ছাত্ৰীক লিখিত সাক্ষাৎকাৰৰ আৰু পৰীক্ষাৰ বাবে আমন্ত্ৰণ কৰা হ'ব বুলি তেখেতসকলে লিখি ৰাখিছিল আৰু নামসমূহ ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে এটা সময়সীমা বান্ধি দিছে যিটো নেকি আজিৰ পৰা আৰম্ভ হৈ গৈছে 6 জুলাই 6 জুলাইৰ পৰা 10 জুলাইলৈকে ৰেজিষ্ট্ৰেশ্যনৰ সময় আছে তো আপোনালোকে দেৰি নকৰি যিমান সোনকালে পাৰে নামসমূহ ৰেজিষ্ট্ৰেশ্যন কৰক আৰু ইয়াৰ সবিশেষ জানিবৰ বাবে তাতে আপোনালোকে নিশ্চয় দেখা পাইছে 3টাকৈ নাম্বাৰ সেই 3টা নাম্বাৰত গৈ আপোনালোকে জানিব পাৰিব আৰু এটা ৱেবছাইটো আছে www.NIEDO.COM এইটো ৱেবছাইটত গৈ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব আৰু ডেছক্ৰিপশ্যনত মই যিটো লিংক দি ৰাখিছোঁ সেই লিংকত যদি আপোনালোকে ক্লিক কৰে তেতিয়াহ'লে এই ফৰ্মখন পাব তাৰপাছতে আপোনালোকৰ নিজৰ যিখিনি ডিটেইলছ হয় সেইখিনি আপোনালোকে এই ফৰ্মখনত দি যোৱাৰ পাছতে এটা লিংক পাব সেই লিংকটোৰ বিষয়ে ক'বলৈহে মই আচলতে আপোনালোকক ফৰ্মখন দেখাই গৈ আছোঁ আৰু যিটো লিংক হয় সেই লিংকটোত যদি ক্লিক কৰে তাতে এটা হোৱাটছএপ গ্ৰুপ দেখা পাব আপোনালোকে তাতে আছে আৰ্মি IOCL চেণ্টাৰ আসাম বুলি সেই গ্ৰুপত যদি আপোনালোকে জইন হ'ব বিচাৰে তেতিয়াহ'লে জইন হ'ব পাৰিব আৰু বিভিন্ন তথ্যসমূহ আপোনালোকে তাতে পাই থাকিব তাৰপিছতে আপোনালোকে ছাবমিট কৰি নামসমূহ ৰেজিষ্টাৰ কৰিব পাৰিব শেষত মই ইণ্ডিয়ান আৰ্মীসকলক এটাই কথা ক'ব বিচাৰিম চেলুট ইণ্ডিয়ান আৰ্মী জয় হিন্দ জয় ভাৰত